Hello everyone, welcome back to my channel. আজি এইটো ভিডিওত আপোনালোকক দেখাম যে আপোনালোকৰ ৰানিংত যে ভাগৰ লাগে, আপোনালোকে ৰানিং প্ৰথম যদি ষ্টাৰ্ট কৰিছে, মানে আপুনি যদি বিগিনাৰ হয়, আপুনি প্ৰো প্লেয়াৰ নহয়, আপুনি যদি বিগিনাৰ হয় তেনেহলে আপোনালোকে কি কৰিব লাগিব? বিগিনাৰ হলে আপোনালোকে বহুত কথা নাজানে, লোকক দেখি ইনে কি কয় এটা কথা আছে যে দেখাক দেখি উঠিল গা কেতুৰিয়ে বোলে মুকে খা, তেনেকুৱা কথা এষাৰ আছে আপোনালোকে শুনিছে। সেই কেতুৰি হ'ব নালাগে, আপুনি বুজি পাইছে? দেখাক দেখি আপোনালোকে যি টি কৰিব নালাগে, আপোনালোকে জানি ল'ব লাগিব কি কৰিব লাগিব কি কৰিব নালাগে। সেইখিনি জানি পিনি আপোনালোকে কি কৰিব, প্ৰেক্টিছ আৰম্ভ কৰিব। আৰু এনেকুৱা নহয় আপুনি একেদিনাই আপোনালোকে কেতিয়াও টাইমিং কমাব নোৱাৰে বা একেদিনাই আপোনালোকে এক্সেলেণ্ট মাৰিব নোৱাৰে। তাৰ কাৰণে আপোনালোকক এটা লং টাৰ্ম প্ৰচেছ লাগে। মিনিমাম আপোনালোকৰ 4 months 5 monthsৰ ট্ৰেইনিং আপোনালোকক দৰকাৰ হ'ব। কিয়নো অসম পুলিচৰ আপোনালোকৰ কামাণ্ডোৰ বাহিৰে বাকীকেইটা যিকেইটা টেষ্ট আছে, মানে আপোনালোকৰ SI হওক বা আপোনালোকৰ আসাম পুলিচ AB UB যিটো হয়, সেইকেইটা টেষ্ট এটা মিডিয়াম লেভেলৰ হয়। কিন্তু কামাণ্ডোৰ যিটো টেষ্ট হ'ব, ফিজিকেল টেষ্ট, সেইটো এটা হাই লেভেলৰ টেষ্ট হ'ব। সেইকাৰণে SI বা আপোনালোকে আসাম পুলিচ AB UB যোনে ফিল আপ কৰিব, তেওঁলোকৰ কাৰণে কৈছোঁ যে আপোনালোকৰ কাৰণে এম্পল টাইম আছে। আপোনালোকে ভালদৰে কি কৰিব পাৰিব, এতিয়াৰ পৰা নিজকে প্ৰগ্ৰেছ কৰি গৈ থাকিব। ৰিটেন ভালকৈ দিব। SI সকলে ৰিটেনটো ভালকৈ দিয়াৰ পাছত যেতিয়া ফিজিকেল আহিব, তেতিয়া আপোনালোকে আৰু মাথা মাৰি থাকিব নালাগে। এই ভিডিঅ'টো চাব, তাৰপিছতে আপোনালোকৰ কি হ'ব, লাইফ আধা আধি বনি গ'ল বুলিয়ে ভাবি লওক। কিয়নো আপোনালোকে যদি বেছিক বস্তুখিনি ক্লিয়াৰ কৰি লয়, তেতিয়া আপোনালোকৰ ৰানিঙত একো প্ৰব্লেম নহয়। আৰু আপোনালোকৰ মেইন প্ৰব্লেমটো কি, ভাগৰ লাগে, হয়নে? সেইটো কাৰণে ভাগৰ লগা মেইন প্ৰব্লেম কি হয়, আপোনাৰ বেছিকখিনি যেতিয়া ঠিক কৰিব, তেতিয়া আপোনাৰ ভাগৰ লগাটো কমি যায়। বেছিক এণ্ডুৰেঞ্চ ঠিক কৰিব লাগিব, আপোনালোকৰ জেনেৰেল যিখিনি ষ্ট্ৰেংথ আছে সেইখিনি থাকিব লাগিব, আপোনাৰ স্পীড লাগিব, সেইখিনি বস্তু থাকিব লাগিব, বডি কোঅৰ্ডিনেশ্যন লাগিব, সেইখিনি লাগিব, অলপ ফ্লেক্সিবল হ'ব লাগিব মানুহটো, যাতে ইঞ্জুৰি পটককৈ নহয়, বুজি পালে? সেইকাৰণে আপোনালোকে এই বস্তুখিনি ঠিক কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, প্ৰথমতে ৱাৰ্ম আপ কেনেকৈ কৰিব লাগিব জানিম। ৱাৰ্ম আপ কেনেকৈ কৰিব, কি কৰিব, এই ভিডিঅ'টো একদম লাষ্টলৈকে চালে আপোনালোকে গম পাই যাব। ষ্ট্ৰেচিং কৰিব লাগিব, ষ্ট্ৰেচিং এক্সাৰচাইজ কেনেকৈ কৰে তাৰ ভিডিঅ' মই আগতেই দি থৈছোঁ, সেইখিনি চাই ল'ব। তাৰপিছতে ABC ড্ৰিলছখিনি কৰিব। ABC ড্ৰিলছখিনি কৰিলে আপোনালোকৰ জেনেৰেল যিটো এণ্ডুৰেঞ্চৰ সেইটো ডেভেলপ হ'ব, লগতে আপোনালোকৰ বেছিক মুভমেণ্ট যিখিনি লাগে, ৰানিঙত হওক জাম্পিঙত হওক, এই সকলোখিনি আপোনালোকৰ কি হ'ব, ডেভেলপ হ'ব। আৰু এইটো বস্তু এনেকুৱা নহয় এদিন কৰিলে আৰু নকৰিলে তেনেকুৱা নহয়। সপ্তাহটোত আপোনালোকে প্ৰথম ৱাৰ্ম আপত এই ABC ড্ৰিলছখিনিয়ে কৰিব। এইখিনি আপোনালোকক কি হ'ব, ৰানিং মুভমেণ্টত হেল্প কৰিব। আৰু লগতে মই 1600 মিটাৰ হওক 3200 মিটাৰ হওক তাৰ ৱৰ্কআউট প্লেন দি থৈছোঁ, সেইখিনি আপোনালোকে ফ'ল' কৰিব পাৰে। সেইখিনি আপোনালোকৰ কাৰণে বহুত বেনিফিচিয়েল হ'ব। ইয়াৰ আগৰ বাৰু SI পৰীক্ষা মোৰ পৰাই ফ'ল' কৰি কেইজনে পাইছিলে, আপোনালোকে হয়তো চাইছে, 10জনে SI পাইছিলে। AB UB মই কাউণ্ট কৰা নাই, কিয়নো বহুত কেণ্ডিডেট আছে, এতিয়ালৈকে ৰিটেন হোৱা নাই, সেইটো কাৰণে সেইটো মই ক'বলৈ যোৱা নাই। কিন্তু SI একদম পুংখানুপুংখভাৱে SI কেইটাই পাইছে, 10টাই পাইছে। আৰু কোনে কোনে পাইছে মই লিষ্ট দি থৈছোঁ, আপোনালোকৰ যদি এতিয়াও ডাউট আছে আপোনালোকে চাই ল'ব পাৰে। কিন্তু আপোনালোকে যদি বেছিকখিনি ক্লিয়াৰ নকৰে, আপোনালোকে অকল দৌৰিবলৈ চাই, তেতিয়া কি হ'ব, আপোনালোকৰ টাইমিং ইম্প্ৰুভ নহয়। আপোনালোকে কেনেকৈ খাব লাগে, কি কৰিব লাগে, সকলোখিনি ভিডিঅ' মই দি থৈছোঁ। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'।
Simon, enough? Yeah. So আজি ভিডিওটোত ইমানখিনি আছিলে আপোনালোকক মই দেখালো স্ট্ৰেচিং কেনেকৈ কৰে তাৰপিছতে দেখালো আপোনালোকে ABC এক্সাৰসাইজখিনি কেনেকৈ কৰিব লাগে এইখিনি বস্তু আপোনালোকৰ ৱাৰ্ম আপত কি হৈ যাব সোমাই যাব আপোনালোকে ৱাৰ্ম আপ জেনেৰেলি ৱাৰ্ম আপও কৰিব পাৰে জেনেৰেল ৱাৰ্ম আপ সেইখিনি এক্সট্ৰা কিন্তু আপোনালোকে কিয়নো ৰানিং আৰু জাম্পিং কৰিব সেইকাৰণে তাৰ মুভমেণ্টখিনি ক্লিয়াৰ হ'ব লাগিব তাৰ কাৰণে মই পুৰা ফুল বডি যিটো ৱাৰ্ম আপ কেনেকৈ ABC কৰিব লাগে এইখিনি পুৰা দেখাই দিছোঁ এতিয়া আপোনালোকে কি কৰিব এইখিনি কৰিব প্ৰথম এতিয়া এইখিনি কৰিলে আপোনালোকৰ অৱস্থা বেয়া হৈ যাব আপোনালোকে ভাগৰি যাব এইখিনিও আপোনালোকে কমপ্লিটলি কৰিব নোৱাৰিবও পাৰে এইখিনি কৰাৰ পাছত মই যেনেকুৱা ধৰণৰ ৱৰ্কআউট প্লেন দিছোঁ তাৰ মতে আপোনালোকে 15 দিন 20 দিনৰ পাছত সেইখিনি ফলো কৰি গৈ থাকিব ৰিটেন হৈ থাকিব ৰিটেন আপোনালোকে দি থাকিব লগতে আপোনালোকে কি কৰিব ফিজিকেল টেষ্টৰ কাৰণেও প্ৰিপাৰেচন কৰি যাওক
সো ভিডিওটোত আজি ইমানে আছিলে ভাল লাগিলে যদি লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰিবলৈ নাপাব আপোনালোকৰ যদি কিবা প্ৰবলেম থাকে মোক লগালগ কমেন্ট কৰক আপোনালোকে জানে মই সোনকালে ৰিপ্লাই দিওঁ বুজি পাইছে আৰু নেক্সট ভিডিওত মই আপোনালোকৰ হাইট ৰিলেটেড এটা ভিডিও লৈ আহিম কিয়নো হাইটৰ প্ৰবলেম বহুতো চলি আছে হাইট ইনক্ৰিজ কেনেকৈ হ'ব চেষ্ট ইনক্ৰিজ কেনেকৈ হ'ব এই সকলোখিনি কথা কম নেক্সট ভিডিওত টিল দেন ষ্টে হেপি ষ্টে হেল্ডি with